Hello guys, I'm here at Kynrem Falls. I'm here at our planning for Kynrem Falls. I'm here at the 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 Kynrem Falls. আমি এতিয়া একদম যেটো রাস্তাত গৈ আছো যেটো রাস্তাত গৈ আছো সেইটো ইন্ডিয়া আৰু যেটো পাৰ তলত নামিছে সেইটো বাংলাদেশ আমাক দেখাই আছো চাইডৰ রাস্তাটো কম পাব গাইজ এইটো খুব বড় ৱাটাৰফল ইন্ডিয়ান ফলস গৈ আছো তালে যাওঁতে এই মাজতে কথাটো পালো আৰু ইয়াতে মানে ভেৰাইটি সৰু সৰু ৱাটাৰফল ধেৰ দেখাই লৈ যাব ৰখা নাই ভিডিঅ' কৰাও নাই এইটো অলপ ভাল লাগিছে ডাঙৰ অলপ ডাঙৰ হয় সেইকাৰণে কিনৰেম ফলস যোৱা ৰাস্তাতে এইটো পোৱা যায় এতিয়া কিনৰেম ফলস গৈ থাকোঁ চাই হ'ব গাই তাতে মিলি আমি কিনৰেম ফলস পালোহি পলৌকে ৰিজৰ্টৰ পৰা 3 কিলোমিটাৰ আহি আহি আগুৱাই আহি পিনি এই কিনৰেম ফলসটো পাইহি এইটো আমাৰ কোনো প্লেনিঙত নাছিলে আগতেও কৈছোঁ একদম ৰাস্তা চিনাই কিনাই আহিছোঁ বাংলাদেশৰ বৰ্ডাৰ চিনাই কিনাই এইটো বাংলাদেশ হয় পথাৰ টাউন প্লেন এৰিয়া সেইবিলাক বাংলাদেশ হয় জাগাত যাব পাৰি এই ইউচক আৰু ইয়াতে তলত মজা লাগিছে পুরো আলটিমেট লাগিছে আজি ৰজা বতৰটো মজা কৰিছে ফলস হওক কিবা হওক চাবলৈ কুঁৱলি নাই কিন্তু এটাই হ'ল মেঘালয়ৰ যিটো এবড অফ ক্লাউডছ বুলি কয় ডাৱৰে ঢাকি ৰাখে মেঘ যিটো মেঘালয় সেই বস্তুটো অলপ দেখাব পৰা নাই এতিয়ালৈকে কিন্তু ক'ব নোৱাৰি ইয়াৰ বতৰ এই বৰষুণ এই ৰ'দ এনিথিং পচিবল হ'ব পাৰে কিন্তু আপোনালোকৰ এই ফলটো বৃহৎ ডাঙৰ কিনৰেম ফল ভয়ংকৰ 1 2 3 4 5 6 ইয়াতে এইধৰণে ফিক্স আছে আৰু মোৰ এইটো আগত দেখাম আৰু এটা আছে অলপ আগত গৈ দেখাম আৰু এটা ফল আছে ডাঙৰ অলপ ৰখিম আপোনালোকে চাব পাৰে যদি তপ যাব পাৰি কেনেকুৱা মজা লাগিলেহেঁতেন কোনোবা এটা ফলছ যাব পাৰি ডেণ্টেলেণ্ড ফলছ নে কোনোবা এটা ফলছ যাব পাৰি কিন্তু ক'ত ক'ত যাব পাৰোঁ আজি ডেষ্টিনেশ্যনটো চাওঁ কাৰণ সময় নাই আজি গুৱাহাটী পাবগৈ লাগিব আপোনালোকে চাই থাকক আৰু এটা ফলছ আছে আগত অলপ ঘূৰি যাম ঘূৰি পামগৈ কৈ থাকোঁ এতিয়া ব'লক কেনেকুৱা লাগিছে ফলছটো ৱাও গাইজ ইয়াতে মাছ ধৰিছে ইয়াতে বৰশী বৰশী ৰছী লগাই পূৰা বেলেগ বেলেগ এটা যোগাৰবাজি কৰি ইয়াতে পানীত দি দিছে ইয়াতে মাছ ধৰিছে বন্ধুসকল আপোনালোক যিহেতু কৈছিলোঁ আৰু এটা ফলছ আছে আপোনালোকে মাছটো শুনি আছে থাকে একদম ফৰফৰাই আছে এইটো এইটো অলপ সৰু তলত যিহেতু এইটো এইটো একে কিনৰেম ফলছ মই যদি দেখাইছোঁ সেইটো জেগাত আহি পাহাৰটো দেখিছে নহয় কিহত এই এইবিলাক ইয়াতে লুকাই আছিলে এইটো ফলছ অলপ আহি 200 মিটাৰমান আহিলোঁ 200 মিটাৰমান আহি পিনি এই কিনৰেম ফলছটো পাইছোঁ এইটো অলপ সৰু চব কি মজা লাগিছে মানে যাব মন নাযায় আমি যিহেতু হাতত সময় কম সেইকাৰণে আমি বেছি থকাই নাই 5-10 মিনিট 15 মিনিট টাইম কটাইছোঁ কিন্তু মানে ইয়াত দিলে মানে কমচে কম আধা ঘণ্টা মিনিমাম হাফ এন আৱাৰ থাকিবলৈ মন যায় দুটা ফলছত ধৰক আধা ঘণ্টা টাইম কটাবলৈ মন যায় ইমান ধুনীয়া মজা লাগিছে নহয় হাৱা মাৰি আছে যিটো থকা পানী পৰিছে তাৰ ছাউণ্ড পানীৰ যিটো চিলিং ছাউণ্ড আৰু যিটো বতাহ আহিছে মজা লাগি গৈছে কিনৰেম ফলছ ইয়াতে সমাপ্ত ঘটিছে আমি গৈ এতিয়া নেক্সট ডেষ্টিনেশ্যন যাব লাগিব আৰু আপোনালোকে আমাক মৰম দিব ভিডিঅ'বিলাক চাই চাব কেনেকুৱা লাগিছে জনাব হেল্ল' ৱেলকাম মই এতিয়া কিনৰেম ফলছৰ পৰা আহি সোবাৰ আৰ্ক ব্ৰিজ পালোহি ইমান ধুনীয়া নহয় মই আজিলৈকে দেখা নাছিলোঁ এই দাদাজনে আমাক ইমান ধুনীয়া ধুনীয়া জেগাত আনিছে গতিকে আপোনালোকক দেখাম এতিয়া চব গোটেই ধূলি ইমান ডাঙৰ ডাঙৰ ডাম্বাৰবিলাক পাৰ হৈছে আপোনালোক আল্টিমেট এতিয়া কি ভাৰ নাজানিছোঁ মই ইয়াতে ক্লিয়াৰ ক্ৰিষ্টেল ক্লিয়াৰ মানে নদীখন দেখা গৈছে চক এইখন সোবাৰ আৰ্ক ব্ৰিজ আৰ্ক ব্ৰিজ কৈছে এইটো আৰ্ক অনচা ধুনুবিয়া দেখিছে আপোনালোকে আপোনালোক দেখাম ওচৰৰ দেখাম তলেদি যিখন নদী গৈছে নদীখন যিখন ডাউ ক্ৰিষ্টেল ক্লিয়াৰ ইয়াত তেনেকুৱা দেখিছে পোৱা ভিউ দেখিছে আপোনালোকে চাব আহক আমি
আমিতা গৈ আছো আর দুইটা ফলে বাহ আজ আগতে আগতে কত দেখা নাছিল এটো আপকো ফলে সব গৈ আছো I have a design. I have a green color. This is a rocky island. It is to speed at high. Bahar now. Guys, I'm going to go to the park. Please like, share, and subscribe. Bye bye.